পৰৱৰ্তী বাতৰি তলি উদং হৈ পৰিছে মহাবাহু ব্ৰহ্মপুত্ৰৰ ইপাৰ হিপাৰ লুইটৰ বুকুত কেৱল মাথো বালিছৰ বন্ধ হোৱাৰ উপক্ৰম ঘটিছে আইআইটি গুৱাহাটী লৈ পানী যোগান প্ৰক্ৰিয়া নীৰবে বুঢ়ালুই তুমি বুঢ়ালুই বোৱাকি বুঢ়ালুই ঢুকাইছে মহাবাহু ব্ৰহ্মপুত্ৰই দিছে অহনি সংকে চাৰিওফালে শুকান আৰু শুকান পানী যি বৰলুইত চিৰপ্ৰভমান এই বৰলুইটত নাই গুৱতী জলধাৰা মাজে মাজে ক'ৰবাত আবদ্ধ ঘোলা পানী এতিয়া দলঙৰ প্ৰয়োজন নাই বালিৰ বুকুৰে খোজকাঢ়ি ইপাৰ সিপাৰ হ'ব পাৰি লুইটৰ বুকুৰে কিয় শুকাইছে ব্ৰহ্মপুত্ৰ আঁৰত চীনৰ ষড়যন্ত্ৰ নেকি জলসম্পদ বিভাগে এই সন্দৰ্ভত কি চিন্তা চৰ্চা কৰিছে এই ক্ষেত্ৰত কোনো উমঘাম দেখুওৱা নাই চৰকাৰৰ বিভাগটোৱে ইফালে লুইট শুকান হৈ পৰাৰ লগে লগে প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ব্ৰহ্মপুত্ৰ উপত্যকাৰ দুয়োপাৰৰ লোকে গুৱাহাটী মহানগৰীৰ কাষৰে পাজৰে এতিয়া খোৱা পানীৰ অভাৱত ভুগিছে বহু লোক গুৱাহাটীৰ বৰলুইটৰ দুয়োপাৰৰ আৱাসীৰ কুঁৱা আৰু দমকলত ওলোৱা নাই পানী কামাখ্যা পাহাৰৰ কাষৰ পৰা একেৰে আমিনগাঁও ব্ৰিজলৈকে বৃহৎ পৰিমাণৰ আমাৰ বালু পৰিছে সেইকাৰণে এতিয়া লাহে লাহে আমাৰ এই পানীটো মানে খোৱাৰ কাৰণে খুব দিগদাৰী হৈ যাব আৰু পানীও শ্বৰ্টেজ হৈ গৈছে ইফালে আইআইটি গুৱাহাটীলৈ পানী কঢ়িওৱা মটৰ চলোৱাটো বাধা আহি পৰিছে নৈৰ বালিচৰৰ মাজেৰে খাল খান্দি পানীৰ সন্ধান চলাইছে আইআইটিয়ে এই বালি পৰাৰ কাৰণে আমাৰ পাম্পিঙত অলপ অসুবিধা হৈছে মেইন নদীৰ পৰা ক্লিয়াৰ ৱাটাৰটো অনাৰ কাৰণে আমি এতিয়া ৱাটাৰ ৰিচোৰ্চলত কণ্টেক্ট কৰি আমি বালিখান্দা জাহাজ আনি আছোঁ বৰলুইটৰ বুকু উদং হোৱাৰ দৃশ্যই নিশ্চিতভাৱে বহন কৰিছে ভয়াৱহ ভৱিষ্যতৰ ইংগিত কিন্তু সেই অনুপাতে হাৰ পাই উঠা নাই চৰকাৰৰ বিভাগসমূহ ৰন্তপক্ষৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এই দৃশ্য